আপোনালোকৰ ঘৰত ইস্ত্ৰী আছেনে? যদি ইস্ত্ৰী আছে তেনেহ'লে এই ভিডিঅ'টো চাই লওক, কাৰণ আজি মই আপোনালোকৰ বাবে দৰকাৰী এটা বহুত ইম্পৰ্টেণ্ট কথা জনাই দিম আৰু যিটো আপোনালোকে জনাটো বহুত দৰকাৰী। বন্ধু বান্ধৱীসকল, ইস্ত্ৰী, মিক্সাৰ গ্ৰাইণ্ডাৰ এনেকুৱা ধৰণৰ ইলেক্ট্ৰনিক সঁজুলিবোৰক বহুখিনি ভল্টেজৰ প্ৰয়োজন যেতিয়া এইটো ব্যৱহাৰ হয়। যেতিয়া আমি এইটো ইউজ কৰিম, কিছুমানৰ ঘৰত ইনভাৰ্টাৰ থাকে যিটো অন কৰি থৈ দিয়ে, আৰু যেতিয়া মেইন লাইনত আপোনালোকে ব্যৱহাৰ কৰি আছে ইস্ত্ৰীটো, সেই সময়ত যদি আপোনালোকৰ মেইন লাইন গুচি যায় তেতিয়া আপোনালোকৰ ইনভাৰ্টাৰে বেকআপ দিয়ে আৰু আপোনালোকৰ ইস্ত্ৰীটোৱে ইমানখিনি ভল্টেজ টানি ল'ব, ইমানখিনি কাৰেণ্ট টানি ল'ব যে আপোনালোকৰ যিটো ইনভাৰ্টাৰৰ বেটাৰী আছে সেইটো ৩-৪ মিনিটৰ ভিতৰতে সম্পূৰ্ণৰূপে ডিছচাৰ্জ হৈ যাব। তো বন্ধু বান্ধৱীসকল, আপোনালোকে এনেকুৱা ধৰণৰ ইলেক্ট্ৰনিক সঁজুলি ইউজ কৰাৰ সময়ত আপোনালোকে ইনভাৰ্টাৰৰ যিটো ছুইচ আছে সেই ছুইচটো বন্ধ কৰি দিব। ইনভাৰ্টাৰৰ যেতিয়া ছুইচটো আপোনালোকে বন্ধ কৰিব তেতিয়া সাৱধানতা অৱলম্বন নিশ্চয় কৰিব, কাৰণ এইটো আপোনালোকৰ বাবে বহুত প্ৰয়োজনীয়। ইনভাৰ্টাৰৰ ছুইচ বন্ধ কৰাৰ দুটা ছুইচ আপোনালোকৰ থাকে ইনভাৰ্টাৰত। এটা হৈছে UPS, যিটো এটা বাকচ থাকে, যিটো বেটাৰীটো ওপৰত থৈ দিয়া থাকে, সেইটো বাকচটো যিটো UPS বুলি কয়, সেইটো ছুইচটো অকল অফ কৰি দিব। আপোনালোকৰ যিডাল লাইনেৰে আপোনালোকৰ যিডাল তাৰেৰে আপোনালোকৰ ইনভাৰ্টাৰটো চাৰ্জ হৈ আছে সেই 3-পিন প্লাগডালৰ সেইটো চুব নাযাব, সেইটো আপোনালোকৰ বাবে বহুত ভয়ংকৰ হ'ব পাৰে। আপোনালোকে UPSতে আপোনালোকে বন্ধ কৰি দিব। এতিয়া কথাটো হৈছে, আমি এনেকুৱা ধৰণৰ ইলেক্ট্ৰনিক অকল ইস্ত্ৰী আছে নেকি? ইস্ত্ৰী বুলি নহয়, আপোনালোকৰ বিভিন্ন ধৰণৰ ইলেক্ট্ৰনিক সঁজুলি, ধৰক আপোনালোকৰ হেয়াৰ ড্ৰায়াৰে হওক বা কিছুমান আপোনালোকৰ হেয়াৰ ড্ৰায়াৰ অৱশ্যে অলপ চলে, তথাপিও হেয়াৰ ড্ৰায়াৰ ইউজ কৰিব নালাগে। লগতে যিটো মিক্সাৰ গ্ৰাইণ্ডাৰ থাকে সেইটো মিক্সাৰ গ্ৰাইণ্ডাৰ ইউজ কৰিব নালাগে, ইস্ত্ৰী ইউজ কৰিব নালাগে। এনেকুৱা ধৰণৰ ইলেক্ট্ৰনিক সঁজুলি, যিবোৰ ইলেক্ট্ৰনিক সঁজুলিক একেলগে বহুখিনি আপোনালোকৰ কাৰেণ্টৰ প্ৰয়োজন হয়, আৰু সেইবিলাক ইলেক্ট্ৰনিক সঁজুলি আপোনালোকে ব্যৱহাৰ কৰিব নালাগে ইনভাৰ্টাৰৰ বেটাৰীত। কিছুমান ইনভাৰ্টাৰত অৱশ্যে এটা সুবিধা থাকে, যিটো হৈছে আপোনালোকৰ যেতিয়া এই অট'মেটিক বহুখিনি ভল্টেজ টানি ল'ব, সেই সময়ত ইনভাৰ্টাৰৰ যিটো UPS আছে সেইটোত এটা অট'মেটিক তেওঁলোকৰ কণ্ট্ৰলাৰ থাকে, সেই কণ্ট্ৰলাৰটোৱে নিজে ইনভাৰ্টাৰৰ কানেকশ্যনটো কাটি দিয়ে। কিন্তু সকলোবোৰ ইনভাৰ্টাৰৰ UPSতে এইটো সুবিধা নাথাকে, বা কিছুমান নতুন ইনভাৰ্টাৰতে থাকে এই সুবিধাটো। চ' বেছিভাগ ইনভাৰ্টাৰতে বৰ্তমানো এই সুবিধাটো উপলব্ধ নহয়, যাৰ বাবে আপোনালোকে নিজাববীয়াকৈ সাৱধানতা অৱলম্বন কৰাটো উচিত। সেইকাৰণে আপোনালোকে যেতিয়া ইস্ত্ৰী বা এনেকুৱা ধৰণৰ ইলেক্ট্ৰনিক সঁজুলি ব্যৱহাৰ কৰাৰ সময়ত ইনভাৰ্টাৰৰ ছুইচটো বন্ধ কৰি আপোনালোকে মেইন লাইনত কাম কৰিব, যাতে আপোনালোকৰ কোনো ধৰণৰ ইনভাৰ্টাৰটোৰ অসুবিধা নহয় বা প্ৰব্লেম নহয়। যাতে এনেকুৱা ধৰণৰ যেতিয়া ঘটনা বাৰে সংঘটিত হৈ থাকিব ৩-৪ মিনিটৰ ভিতৰত যদি আপোনালোকৰ বেটাৰীটো ডিছচাৰ্জ হৈ থাকে, তেনেহ'লে নিশ্চয় ইনভাৰ্টাৰটোৰ অসুবিধা পাব বা বেটাৰীটোৰো প্ৰব্লেম হ'ব পাৰে। তো বন্ধু বান্ধৱীসকল, এইটো সাৱধানতা আপোনালোকে নিজাববীয়াকৈ অৱলম্বন কৰাটো উচিত। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টো মই ইয়াতে কৰিব ওলাইছোঁ। জয় আই অসম, টাটা, বাই বাই।